स्टे करने के लिए होटल नाइट स्टे तो वीडियो कोई थे ओ माय गॉड ओ ये हम पर नाम लिखा है ये नाम लिखा है নাম তো কি ওয়েলকাম চল চল ও এটা কেস তো বেলেগ হয়ে গেছে রুম মানে মানে হোটেল টোটেল বহুত কম ইয়াত ধরে থাকি বলো পাও না তো ভাবিছা গাইস কি মজা লাগবে না Alright guys, আজি আমাৰ ৰাইড ষ্টাৰ ৰাইড টু লংডিং হলে ৰঞ্জিত আছে বিদ্যুৎ মিকু সাগৰ আছে বিকাশ ভাই প্ৰণৱ ভাই মানস কালি আহিলে এইকেইটা মানে সিহঁতে বিকাশ আৰু বিদ্যুৎ কালি আমাৰ থাকিলে তো ৰাইড বিগিন সেইখিনি লগৰখিনি ৰৈ আছে আমাৰ চাৰিআলি ৰীতিমতে ছটা মানে বাজিয়ে গ'ল এঘণ্টামান ৰোৱাৰ পিছত আহিলে গোটেইখিনি আৰু ইয়াত এতিয়া টোটেল আমাৰ বাৰখন বাইক গোট খাই গ'ল আৰু তিনিজন আমাৰ লগত জইন কৰিব মৰিণিত মানে টোটেল আমাৰ চৈধ্যখনমান বাইক হ'ব তো লেটছ গ' হ'ব বহুত ওলাইছে ল পুরা দিছে তো রাইড স্টার্ট আবে সবে মানে ভিডিও কোয়া লাইক হইছে মানে উলাই মানে মানুহ রিয়েকশন বহুত পাইছো মজা পাইছো কারণ 14 খন বাইক একে লাগি আছে আর তার ভিতর সাইখন পুরা ফুল ফুল সিস্টেম এক্সজস্ট লাগি আছে তো আজি মানে কি হবে কেসটা পুরা জসিলে রাইড হবো আর বহুত দিন মুরত মানে রাইডিং জেকে এটা গ্রুপ সব গিয়ার সেট লগাই এনেকে উলাইছো মানে বহুত এক্সাইটেড লেটস গো নমস্কার বন্ধুকল WhatsApp এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল দাবে মানে ব্যাস আছে বাই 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 ফাইনালি পাই গলো হি ওয়ান লাইফ ব্রো একো দিয়ক টু লাইফ পাই গলো আইলে আপোনাৰ নাম তো পেজো ঠিক আছে আজি ফার্স্ট লগ পাইছে তো গাইস ইফালে সব মানে বাইক গটে ভিড় হৈ গৈছে ইফালে গটে ৰাস্তাতে লৈ লৈছে মানে একাল মন হ'ল অ মই আইছো এগে ৰ ভিডিঅ' কৰ হয় নি ভাই দে নেকি হাই নাম তো কি হয় আচ্ছা আচ্ছা ভাল লাগিল কোৱা দেই আমাৰ ওয়েলকাম অ সেলফি ল'বা ল ল আহি মানে ফেমিলি মেম্বাৰ লগ পাইছো তো যেতিয়া মানে সুবিধা পাওঁ তেতিয়া মানে একচুৱেলি ৰখিবলৈ চেষ্টা কৰোঁ কাৰণ মানে লগৰবোৰ আগত গুচি গ'ল ন সেইকাৰণে বেছি টাইম নৰলো অ' গাইছ এইফালে চাব পাৰে তো মানে সবে শেয়ার আপ কইছে আমাক ওয়েলকাম জনাইছে সো থ্যাংক ইউ সো মাচ এভরিওয়ান লাভ ইউ অল গাইস তো এটা পাই গলে ভিডিও গেছে আৰু দিয়া তো এটা পাই গলে আমি হিমলৈ ঘূৰি আৰু ইয়াতে এটা কিবা এটা আমি খাই লওঁ মানে পেট পূজা আঠনিৰ পৰা কোৱাই নাই আৰু এতিয়া 9:24 হৈ গ'ল হ'ব বেছি দেৰি নাই হ'ব মানে হোটেলত গোটেই ভিৰ গৈছে গোটেই এখন হোটেল গোটেই ফুল এটা ৰুটি আছে হুলস্থুল ওৱান জীৱন ওৱান জীৱন তো ইয়াত আমি খাই আছোঁ চবেই ৰুটি পৰঠা অৰ্ডাৰ দিলে জনাই দিলে এইখিনি মেক্সিমাম ইয়াত ব্লগাৰ আহিছে ন তো ইমানে টেপ টেপনি ইমানে টেপ টেপনি হৈছে মানে একো ইটো ইটো কথা বুজি পোৱা নাই আৰু এতিয়া 100 কিলোমিটাৰ আছে গাই ইয়াৰ পৰা আমি সোণাৰী আৰু হাপেখাটি যাব লাগিব তাৰ হাপেখাটিৰ পৰা আমি ৰাইট ছাইডে যাব লাগিব অৰুণাচল ফালে আৰু লংডিং হৈছে অৰুণাচলৰ এটা জেগা এনে বহুতে অৰুণাচলখন ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে লাগি আছে বুলি হৈছে কিন্তু একচুয়ালি সেইটো নহয় অৰুণাচলখন একদম একচুৱেলি ইউ টাইপত এনেকৈ আছে এটা পাৰ্ট মানে আমাৰ এফালে পৰে যিটো পাৰ্ট মানে নাগালেণ্ড বৰ্ডাৰতে টাচ কৰি আছিলে সেইটো চাইডে আছে লংডিংটো পাই গ'লো সোণাৰী লিখা আছে আই লাভ সোণাৰী ৱাও মজা লাগিছে এইটো আৰু আজি মানে গাভৰু পুৰা জোচত আছে অলপতো লাউড হৈ আছে একদম আৰু আজি মানে জোচত আৰু লাউড হৈ গৈছে গাভৰু গৰম হৈ গ'ল পাই গলো আমি হাপে খাটি সব মানুহ আহিলে নহয় ৰেজিষ্টাৰ কৰিব লাগিব ৰুল নাম্বাৰ ওৱান ইমানে মানুহ গৈছে চবেই কনফিউজ হৈ গৈছে গোটেইখিনি আহিলে নাই এতিয়া ৰেজিষ্টাৰ বুক হ'লে ৰেজিষ্টাৰ কৰিব লাগিব একচুৱেলি আগতে মানে এইটো ছাইডে গৈছোঁ এইটো ছাইডে গৈছোঁ এনেই আজিলৈকে এইটো ছাইডে আজিলৈকে যোৱা নাই একচুৱেলি নাগালেণ্ড আৰু অৰুণাচল বৰ্ডাৰ পৰে সেইফালে গ'লে অৰুণাচল হয় যদি আমি আগত সোমালোঁ তেতিয়াহ'লে আমি নাগালেণ্ড পালোঁ গাইজ তো ফাইনেলি আমি এতিয়া অৰুণাচলমুখী হৈ গ'লোঁ আৰু সন্মুখত বাৰু চাব পাৰে গোটেই পাহাৰ পৰা অৰুণাচলৰ ওখ ওখ পাহাৰ যেনেকৈ আছে আপোনাৰ খালি গ্ৰুপত ভালকৈ জাষ্টিফাই নকৰিব চ' লেটছ গ' এনজয় দি ভিডিঅ' মেন অৰুণাচল ৰাস্তা পোৱাৰ লগে লগে চব মানে জোচত আহি গ'ল ৰাস্তাত কি কৰি গাইছ অলৰাইট গাইছ তো এতিয়া আমি পাই গ'লো লংডিং গেট আৰু ইয়াত লিখা আছে ৱেলকাম টু খানুবাৰী ডিষ্ট্ৰিক্ট লংডিং আৰু লংডিং আছে 46 কিলোমিটাৰ খনচা 89 আৰু চাংলাং 132 তো ইয়াৰ পৰা আমি আমাৰ অৰুণাচল ষ্টাৰ্ট
তো ইয়াত আমি বনাবলি পাঁচ তো পাঁচটো বনোৱা হ'ল আৰু পাঁচটো লৈছে পাৰ বডি 50 হ'নে 50 লৈছে না পাৰ হেড 50 লৈছে আৰু পাঁচ বনাবলৈ লাগে আপোনালোকৰ এটা আইডি পিলো পান কাৰ্ড আৰু আধাৰ কাৰ্ড কিবা কি হ'ল ড্ৰাইভিং লাইসেন্স কিবা কি হ'ল হ'ল আপোনালোকৰ বাইক আনছে বাইকখন আৰ্চিখন গাড়ী আনলে গাড়ী আৰ্চিখন কি অসম পা ডম দেখাইছা কি ডম দেখাইছা অনুসলত হে আমাৰ অনুসলত হে ইতি মগু ইয়াতে বান্ধি থৈ দিম পক পক হৈ যায় বেৰা বেয়া আছে না পাবো এ লোক না হেৰি ৰব মু ফোন আইছে যক কথা আমি বহুত বেছি পিয়াছা মানে দেহা না পানীটো খুব ওলাই গৈছে মানে জি মানে চলাইছো পানী ওলাই গৈছে মানে ভয় পানী ভয়াইছো পানী रास्ता भी लग देखी भय लागिस माने सब एस एस निसना तो बाइक खन केने के चला माने बाइक खन तो पुन होय न एकदम बेका बेकी के बाइक बेका के जबो लइबो तो गाइस एफाले हुमा एनका तलब टाउन निसना आसे एखन तो लोंगिंग टाउन न होय कानु बाही ने कि बोले कसे एखन होबो लागबो आइ जा पा पहाड़ स्टार्ट आरो एटिया होबो कॉर्नर काभो कल फालिबो लागे रे माने वीडियो कोइसे ओ माय गॉड মানে পাহাড়ত কিছু টানিছে মানে বাইকে মানে ফালি দিছে ফ্রন্টত যিটো ভিউ দেখি আছো ন কি কম আপোনালোকক গোটেইখন বাইক মানে লিন করে যেটা ভিউ লাগিছে ন মাই গড ফিলস লাইক মোটো দেবি সেফালে চাব পাই কি জেগাত আহি গেল ভাই দুইফালে ওখ ওখ পাহাড় আর মাজে মাজে সৌ রাস্তা সব মানে বাইক এইচা এইচা মানে যদি গ্লাসত চাওঁ ন সব এনেকুৱা পুৰা লীন হৈ আহিছে দেখিয়ে মানে কিমান চাল লাগিছে চাইডে চাইডে কিছুমান ভিলেজ আছে বস্তি আছে কিন্তু আমি সেইবিলাক সোমোৱা নাই বাৰু আগত গৈ চাগে কিবা কি পাম চকে চাব পাৰি এইফালে ৱাটাৰফল আৰু এনেকুৱা মানে ইয়াত নাজাৰ ঢেৰ এইটো একদম কমন বস্তু ইয়াত ৱাটাৰফলে ৱাটাৰফল ঢেৰ আছে এইডোখৰ এটা ৱাটাৰফল পালোহি আৰু গাইজ গাইজ বল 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 চব যা ও এইটো ওকে গাইজ তো এতিয়া আমি ফাইনেলি পাই গ'লোহি লং ডিং আৰু মানে মেইন টাউনখন অলপ আগত আছে পিছত দেখাই আছোঁ আৰু এতিয়া আমি এতিয়া ইয়াত এখন ৰিজৰ্ট আছে আমি ইয়াত সোমাম মানে ন' পাৰ্কিং জ'নহে লিখা আছে অঁ ন' ড্ৰিংকিং জ'ন অ'কে চৰি একদম বহুত ভোক লাগিছে ইয়াতে আজি লাঞ্চটো কৰিলোঁ আগত কি হ'ল জংঘলি তো এইফালে আমাৰ মানে ব্ৰ দুজন লগ পাইছিলোঁ আজি বাটতে আমাৰ লগত জইন কৰিলে বাইক এনথুজিয়াষ্ট দুজন তো থেংক ইউ ছ' মাছ আমাৰ লগত জইন কৰাৰ কাৰণে ঠিক আছে তো এতিয়া আমি আহি গৈছোঁ লং ডিং ৰিজৰ্টত আৰু মানে ৰিজৰ্টখন ক'ত কি আছে ধৰিব পৰা নাই অ' আছে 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 সেইফালে বাকৰি অ' ঐ খাবলৈ পাম নাই খাবলৈ নাপায় খালি খাবলৈ এতিয়া নাপায় তেনেকুৱা যেন লাগিছে কিয় খাবলৈ যেতিয়া মানে ইয়াত নহ'ব ইয়াত মানে মিটিং আছে চবৰে মানে অৱস্থা বেয়া হৈ গৈছে খানা এতিয়া নহ'ব ইয়াত মানে ধুনীয়া ভিউ আছিলে আপুনি চাব পাৰে কি চালিয়া ভিউ তেনেকৈ খালোহেঁতেন হয় ওপৰত এখন আছে ৰেষ্টুৰেণ্ট তাত যাওঁ তাত গৈ ইয়াৰ বেবে ভিউ আচ্ছা মেলেগা কিদৰে গৈছেগা আচ্ছা ভাত খাইগা ভাত ভাত কিয় খাইগা তুম লোক ইয়াৰ পৰা আপোনালোকে ভিউটো চাওক আমি মানে তলত আছিলে তলত মানে জংঘলত তাতো মজা ভিউ আছিলে আমি কিন্তু তাত গাইজ আমি মানে প্ৰায় এঘণ্টামান ৰ'লোঁ এঘণ্টাৰ পাছত আমাৰ আহিলে এতিয়া কাঁচা বাদাম ফাৰ্ষ্ট অফ অল মানে এইটো বস্তু আহে ন তাৰপাছত আহিব বাকীটো এইটো ষ্টাৰ্টাৰ হয় ইয়াত অ' আপোনালোকে পালে বইল ফিচ হয় কিন্তু বহুত ভাল খাবলৈ মজা ফাইনেলি খানা আহিলে এইফালে আছে আমাৰ ছাগলী মাংস সুন্দৰ ইয়াত মানে মেক্সিমাম বস্তু ইয়াত বইল আছে দাইলটো মানে বঢ়িয়া দিছে এইটো পৰিৱেশৰ লগত খোৱা মানে মজাই বেলেগ এইবোৰ আমাৰ হৈ গ'ল কিন্তু এতিয়া মানে কেছটো কি হৈছে আমাৰ ৰুম পাওঁ নাপাওঁ সন্দেহ হৈছে মানে সেইকাৰণে অলপ বিচাৰ কৰিছোঁ আৰু খাই বৈ চবেই সুস্থি লাগিছে মানে কেছটো হ'ল আমাৰ ইয়াৰ পৰা চাৰিজনমান মেম্বাৰ গুচি গ'ল ৰুম নাপালে আমাৰো টাটা ফিজ হ'ব অ'কে তো ইয়াতে মানে ক'ত হোটেলখন আছে এতিয়া কোনডোখৰত আছে হোটেলখন ইয়াৰ মানে ষ্টে কাৰণে কেলে হোটেল কাহা মিলেগা ইয়াৰ মানে ষ্টে কাৰণে কেলে হোটেল কাহা মিলা ষ্টে কাৰণে কেলে হোটেল নাইট ষ্টে তো গাইজ মানে কেছটো বৰ বেলেগ হৈ গৈছে ৰুম মানে মানে হোটেল চোটেলবোৰ বহুত কম আছে যিখন ৰিজৰ্টত গৈছিলোঁ যাতনি সেই ৰিজৰ্টখনতে কথা এটা পাতিছোঁ তাত মানে হ'ব পাৰে মানে য'ত গৈছোঁ হয় এটা ৰুম পাইছোঁ আৰু চাৰ্কিট হাউচত একচুৱেলি থাকিব পৰা যায় কিন্তু চাৰ্কিট হাউচৰ কাৰণে একচুৱেলি পাৰ্মিশ্যন ল'ব লাগে তো ইয়াত যদি থাকিবলগীয়া হয় ইয়াত থাকিব লাগিব এনেকুৱা জংঘলত মানে ৱাও ইয়াত যদি থাকিবলৈ পাওঁ ন তো ভাবি চাওক গাইজ কি মজা লাগিব নে একচুৱেলি বেলিটো হয় তাত মাৰা গৈছে ন দেখিয়ে ভাল লাগিছে নাইট ষ্টেটো ফাইনেল হৈ গ'ল তো আজি আমি ইয়াতে থাকিম মানে অলপ জেংগত ইয়াত মানে ধুনীয়া কেনেকুৱা লাগিব গাইজ মজা তামাম এক্সাইটেড
Nah, itu boleh, kita best friend aja baru. Boleh, gak ada yang mau nonton.